বন্ধুসকল পোনপ্ৰথমবাৰৰ বাবে স্বাগতম জনাইছোঁ মোৰ নতুন চেনেললৈ য'ত আমি আলোচনা কৰিম বিজনেছ টিপছ আৰু বায়োগ্ৰাফিৰ ওপৰত। তো বন্ধুসকল আজি আমি আলোচনা কৰিম কেনেকৈ আপুনি 21 বছৰ বয়সত 100 কোটি টকাৰ কোম্পানী বনাব পাৰিব। তো বন্ধুসকল এটা ডাঙৰ বিজনেছৰ পৰা টকা ইনকাম কৰাটো হয়তো আমাৰ দৰে সাধাৰণ মানুহে অসম্ভৱ কথা বুলি ভাবিব পাৰে। ইয়াৰ কাৰণ হ'ল সৰুৰ পৰা আমাক যিবোৰ কথা কৈ আহিছে সেইবোৰ কথা আমি মানি আহিছোঁ। এটা ভাল আইডিয়া আৰু কেইবছৰমানৰ কষ্টই যে আপোনালোকক কোটিপতি বনাব পাৰে ঠিক তেনেধৰণৰ উদাহৰণ এটা লৈ আজি আপোনালোকৰ মাজলৈ আহিছোঁ। তো বন্ধুসকল আমাৰ মাজত খুব কম মানুহে আছে যোনে ম'ম' খাই বেয়া পায়, আনফালে ম'ম' সকলোৰে প্ৰিয়। বেলেগৰ নাজানো কিন্তু মই খুবেই ভাল পাওঁ। তো আজি আমি ধামাকাদাৰ কেছ ষ্টাডি কৰিম ৱাও ম'ম'ৰ ওপৰত। যদি আপোনালোকে বিজনেছ ভাল পায় বা বিজনেছ কৰিম বুলি ভাবিছে এই ভিডিঅ'টো শেষলৈ চাব। তো বন্ধুসকল সকলোৱে ভাবে যে ডাঙৰ বিজনেছ এটা কৰিবলৈ হয়তো বহুত টকা ইনভেষ্ট কৰিব লাগিব আৰু বহুত ডাঙৰ টীম বনাব লাগিব আৰু বহুত কষ্ট কৰিব লাগিব, কিন্তু তেনেকুৱা একো নহয়। আমি আজি কেছ ষ্টাডি কৰিম কেনেকৈ ৱাও ম'ম'য়ে এখন সৰু ফুড ষ্টলৰ পৰা 100 কোটি টকাৰ কোম্পানী বনালে। ৱাও ম'ম'ৰ কথা ক'বলৈ গ'লে ইয়াৰ আৰম্ভণি কলেজৰ সৰু দুটা ল'ৰাই কৰিছিলে। তাৰে এজনৰ নাম আছিল সাগৰ দৰিয়ানী আৰু আনজনৰ নাম আছিল বিনোদ হামগেই। ৱাও ম'ম' কোম্পানীৰ ভিতৰত সাগৰ দৰিয়ানীয়ে সকলো মাৰ্কেটিং চায় আৰু তাৰ বাহিৰে বাকী যিমানবোৰ কাম আছে সকলোবোৰ বিনোদ হামগেই কৰে। এওঁলোকে ষ্টাৰ্ট কৰিছিল 2008 চনত কলকাতাত, যেতিয়া এওঁলোকে ছেইণ্ট জেভিয়াৰ্ছ কলেজৰ থাৰ্ড ইয়েৰত আছিল। এওঁলোকে পঢ়া শুনাত ইমান ভাল নাছিল। যেতিয়া তেওঁলোকে বাহিৰলৈ ম'ম' খাব গৈছিলে তেতিয়া তেওঁলোকে ভাবিছিলে ম'ম'ক যদি এটা ইণ্টাৰনেশ্যনেল ব্ৰেণ্ড বনাই বেচা হয় কথাটো কেনেকুৱা হ'ব। কিন্তু এইবোৰ সম্ভৱ কেনেকৈ হ'ল। এখন সৰু ফুড ষ্টল খুলিছিল আৰু এতিয়া 320টা আউটলেট অপশ্যনেল হৈ আছে আৰু ইহঁতৰ বৰ্তমান লাভ হৈছে 200 কোটি টকা। তো এইবোৰ কেনেকৈ হ'ল, কেনেকৈ এওঁলোকে ইমান ডাঙৰ কোম্পানী বনালে এখন সৰু ফুড ষ্টলৰ পৰা, ব'লক আমি 5টা ষ্টেপত আলোচনা কৰোঁ। ফাৰ্ষ্ট ষ্টেপ হৈছে অল্টাৰনেটিভ ইনকাম। যেতিয়া আপোনালোকৰ ওচৰত টকা নাথাকে তেতিয়া আপোনালোকে অল্টাৰনেটিভ ইনকাম বিচৰা আৰম্ভ কৰক। সকলোৱে কয় মই বিজনেছটো আৰম্ভ কৰিব বিচাৰোঁ কিন্তু মোৰ তাত টকা নাই। টকা এওঁলোকৰ ওচৰতো নাছিল। এওঁলোকে 30,000 টকাৰ লোন লৈ ষ্টাৰ্ট কৰিছিল আৰু এজনে খুৰীক এপ্ৰ'চ কৰিছিল ম'ম' বনাবলৈ। দোকানখন অলপ ভাল জেগাত খোলা হৈছিল, সেইবাবে এওঁলোকৰ প্ৰথম দিনৰ ইনকাম আছিল 2200 টকা। এতিয়া এওঁলোকক ভাল এজন ৰান্ধনীৰ প্ৰয়োজন হৈছিলে, সেয়েহে এওঁলোকে ৰামজী নামৰ মানুহ এজনক 3000 টকা পাৰ মন্থত পাৰ্ট টাইম ৰান্ধনী ৰাখিছিলে। সাগৰ দৰিয়ানীয়ে ৰাতিপুৱা 5টা বজাত উঠি ম'ম' বনোৱা সামগ্ৰী কিনিবলৈ গৈছিলে আৰু চাওঁতে চাওঁতে এওঁলোকৰ লাভ 60,000 টকা পালেহি। আৰু এওঁলোকৰ লাভ দেখি পেঞ্চিল ৰিটেইলাৰৰ মানুহে এওঁলোকক দোকান দি দিলে আৰু এওঁলোকে দোকান অহাৰ লগে লগে তেওঁলোকৰ লাভ 2 লাখ টকা পালেহি আৰু চাওঁতে চাওঁতে লাভ 7 পৰা 8 লাখ টকা পালেহি। ইয়াকে কয় গ্ৰেট প্ৰডাক্ট উইথ গ্ৰেট মাৰ্কেটিং। তো বন্ধুসকল নাম্বাৰ 2 হৈছে ইন'ভেশ্যন ইজ দ্য নিউ গেম। তেওঁলোকে ম'ম'ৰ ওপৰত নতুন নতুন ইন'ভেশ্যন ষ্টাৰ্ট কৰিলে। এওঁলোকে পেন ফ্ৰাইড ম'ম', চীজ ম'ম' এনেদৰে আৰু বহুত নতুন নতুন প্ৰডাক্ট মাৰ্কেটলৈ আনিলে আৰু এই প্ৰডাক্টবোৰে ৱাও ম'ম'ৰ গেম চেঞ্জ কৰি দিলে। তো বন্ধুসকল 3 নম্বৰ পইণ্টটো হৈছে চাৰ্জি ব্ৰিংছ এনাৰ্জি। যিকোনো এটা বিজনেছ ডাঙৰ কৰিবলৈ হ'লে এটা ডাঙৰ টীমৰ প্ৰয়োজন হয়, তুমি অকলে একো কৰিব নোৱাৰা। ঠিক তেনেদৰে ৱাও ম'ম'য়ে নিজৰ টীম বহুত ডাঙৰ কৰিলে আৰু এওঁলোকে প্ৰথম এপ্ৰ'চ কৰা ৰামজীয়ে এতিয়া মান্থলি 1.5 লাখ টকাৰ দৰমহা পায়। তো বন্ধুসকল 4 নম্বৰ পইণ্টটো হৈছে ৰেভিনিউ আপস্কেল। ৱাও ম'ম'য়ে মাল্টি মোবাইল মডেলৰ ওপৰত কাম কৰে, য'ত ভাড়া কম তাত ডাঙৰ দোকান খোলে আৰু য'ত ভাড়া বেছি তাত সৰু দোকান খোলে আৰু এওঁলোকে লোকেশ্যন হিচাপে দোকান ডিজাইন কৰে আৰু সকলো কণ্ট্ৰল কৰে। ইয়াৰ লাভ হৈছে এওঁলোকৰ সৰু সৰু দোকানবোৰেও 20 পৰা 30 লাখ টকা ইনকাম কৰি দিয়ে আৰু ভাড়া কম লাভ বেছি হয়। আৰু বন্ধুসকল লাষ্ট 5 নম্বৰ পইণ্টটো হৈছে ছাষ্টেইনেবিলিটি অভাৰ গ্ৰোথ। এওঁলোকে মেইন ফ'কাছ ইহঁতৰ ৰেভিনিউ মানে লাভত দিয়ে, ৰিয়েল বিজনেছ কৰে। এওঁলোকে 2015 চনলৈ একো ফাণ্ডিং লোৱা নাছিলে। এওঁলোকে এখন দোকান খোলে আৰু তাৰ পৰা ইনকাম হোৱা সকলোবোৰ টকা আন এখন দোকান খুলিবলৈ লগাই দিয়ে। তো বন্ধুসকল ৱাও ম'ম'য়ে এনেকৈ 30,000 টকা ইনভেষ্ট কৰি 100 কোটি টকাৰ কোম্পানী বনালে। তো বন্ধুসকল এইটো আছিল মোৰ আজিৰ প্ৰথম ভিডিঅ'। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই নিজকে আপগ্ৰেড কৰি আৰু ভাল ভাল ভিডিঅ' আপোনালোকৰ মাজলৈ আনি থাকিম। বিজনেছ টিপছ, বায়োগ্ৰাফী আদি কৰি আগলৈ আৰু ভাল ভাল ভিডিঅ'